হেল্ল' এভৰিওৱান, সকলোকে মোৰ ইউটিউব চেনেল ডে উইথ প্ৰণামীলৈ স্বাগতম জনাইছোঁ। আপোনালোকেতো থাম্বনেইলখন দেখি গম পাইছেই আজি মই কোনফালে যাবলৈ ওলাইছোঁ। আজি বৰষাবাৰ ঘৰলৈ যাবলৈ লৈছোঁ, মানে বৰষাবাৰ যোৰহাটৰ ঘৰখন আমাৰ কলেজৰ একেবাৰে ওচৰতে হয়। লগ পাম পাম বুলি আশা এটা কৰি আছিলোঁ আৰু কেইবাদিনো গৈছিলোঁ কিন্তু লগ নাপাওঁ। আজি ভাবিছোঁ আজি লগ পাম বুলি মানে এটা মনত আশা লৈ ওলাইছোঁ। আজি ফাইনেলি লগ পালেই হ'ল। এই আহিছে মই আৰু বা এজনী যাব। এতিয়া আমি যাবলৈ লৈছোঁ, কি পাৰোঁ আপোনালোকক ভিডিঅ'টো দেখুৱাই যাম, আপোনালোকে চাই যাব। এইটো হৈছে বৰষাবা ঘৰলৈ সোমাই অহা ৰাস্তাটো, মানে মেইন ৰাস্তাৰ পৰা বেছি সোমাব নালাগে, অকণমান সোমালেই পায়। এই জেগাকণ ধোৱা পুখুৰী বুলি কয়, অকণমান আগত পুখুৰীটো আছে। এয়া আমি তিনিজনী আহি আছোঁ, চাই দিয়া ঐ। হেল্ল' লগ পাম নাই বাৰু আজি? পাম পাম, ভালেই হ'ল আৰু। আমি লগ পালোঁ নে নাই? আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব। চ' গাইজ, এইটো চাওক, বৰষাৰাণী ঘৰলৈ সোমাই যোৱা যিটো ধোৱা পুখুৰী নামেৰে মানে গাঁওখনৰ মানে নামটো এই পুখুৰীটো নামেৰে। এইফালেদি আমি এতিয়া বৰষাবাৰ ঘৰলৈ ধুনীয়াকৈ সোমাই সোমাই গৈ আছোঁ। এতিয়া আমি ইয়াত আহি আছোঁ বৰষাবাৰ ঘৰলৈ, হাতত গিফ্ট চিফ্ট লৈ। লগ নাপালে খালি বৰ লাজৰ কথা হ'ব। চাওকচোন পুখুৰীটো কিমান ধুনীয়া, একদম গাঁৱলীয়া পৰিৱেশ। ব'লক আমাৰ লগত, আমি তিনিজনী ধুনীয়াকৈ গৈছোঁ আৰু। হয়নে? এয়া আমি পাবহি হৈছোঁ, এয়া আগতো এয়া চব পৰিৱেশটো। এয়া এতিয়া আমি আহি আছোঁ গাঁৱলীয়া পৰিৱেশ ন, বহুত ধুনীয়া জেগাটো। আজি মানে আমাৰ সপোনটো সাৰ্থক হ'বলৈ গৈ আছে ন, বহুত মানে দেখিয়ে পোৱা নাই ফোন ওচৰৰ পৰা। এইটো হৈছে বৰষাবাৰ ঘৰটো, আমি এতিয়া ফাইনেলি পালোহি ঘৰটো, এইটো ঘৰটো। বৰষাবাৰ ঘৰৰ পৰিৱেশটো এইটো। বৰষাবা সেইদিনা খুব ব্যস্ত আছিল, ইমান ব্যস্ততাৰ মাজতো আমাক তেখেতে বহুত সময় দিলে। সঁচাকৈয়ে তেখেতক লগ পাই বহুত ভাল লাগিল, তেখেত সঁচাকৈ খুব সহজ সৰল অন্তৰৰ গৰাকী। শেষত তেখেতৰ লগত কেইখনমান ফটো তুলি আনিছিলোঁ, তাকে আপোনালোকলৈ বুলি আগবঢ়ালোঁ।